হয়, যোৱাকালি সংঘটিত হোৱা ওৰাং ৰাষ্ট্ৰীয় উদ্যানত যি আচলতে গৃহৰক্ষী জোৱানৰ যি ঘটনা সংঘটিত হৈছিলে, সেই ঘটনাৰ পিছতে মই বৰ্তমান উপস্থিত আছোঁ চিপাঝাৰ সমষ্টিৰ যি হাতীমাৰা গাঁৱত, আৰু তেখেতৰ বাসগৃহত উপস্থিত আছোঁ ধনমণি ডেকাৰ বাসগৃহত। আৰু সামগ্ৰিক যি পৰিৱেশ দেখাম, ইয়াৰ পুৱাৰ ভাগৰ দৃশ্য আচলতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে এই ঘৰখন। আৰু ৰাতিপুৱাৰ ভাগৰে পৰা আচলতে ওচৰ চুবুৰীয়াৰে এই ঘৰখন আচলতে ভৰি পৰিছে। এইবাৰ বিভিন্ন দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব এই যি নমস্কাৰ। ঘটনাটোৰ প্ৰথম কথা হ'ল, গধূলি 6:45 ফোন এটা আহিছে। তাৰপৰা ষ্টাফে কৈছে যে ধনমণি ডেকা নাই, বিচাৰি পোৱা নাই, মোবাইলটো পৰি আছে, বাঘে টানি নিয়া বুলি অনুমান কৰিছে। তাৰপিছত আমাৰ হাহাকাৰ লাগিলে, আমি গুচি গ'লোঁ। যাই আমি ঘটনাস্থলী পালোঁ, যাই পোৱাৰ পিছত তাতে মানুহ বহুত মানুহ গোট খাইছে আৰু তেওঁলোকে বিচাৰি গৈছে। যোৱাৰ পিছত আমি দেখিছোঁ যে তাত যাব পৰা পৰিৱেশটো একদম নাই, একেবাৰে যোৱাৰ পৰিৱেশে নাই, এনেকুৱা পৰিৱেশ, ৰাস্তা পদূলি একো নাই। আৰু তাৰপিছত গম পালোঁ যে, আমি অলপ অলপকৈ গম পালোঁ যে মাত্ৰ দুটা মানুহ যাই আছিল। এটা হ'ল ঠুঙুৰীয়া খান্দি হাতীৰ মাউত, আৰু এটা হ'ল ধনমণি ডেকা। কিন্তু ধনমণি ডেকাই গলত ধৰি যেতিয়া লৈ গ'ল, লৈ যোৱাৰ পিছত আৰু ইজন ব্যক্তিয়ে কি কৰোঁ, ইজন ব্যক্তি লৰ মাৰিলা। লৰ মৰাৰ পিছত আকৌ পুনৰ ফোন কৰি হাতী নি তাৰপিছত মানুহ লৈ যায়, ষ্টাফ মাতি যেতিয়ালৈকে যায়, যোৱাৰ পিছত আৰু তাতে ডেড বডি নহয়, কি হ'ল, গতিকে ডেড বডি। কিন্তু আমি এইটো কথা ক'ব বিচাৰিছোঁ, তাত তাৰমানে কোনো ল'ৰাই চাকৰি কৰাৰ আগতে কিন্তু দেহাটোৰ কথা চিন্তা কৰি তাতে চাকৰি কৰিব যাব লাগে, নিৰাপত্তা থাকিব লাগিছিল। তাতে একদম নাই, একো আমি নিৰাপত্তা একো নাপালোঁ। অসম উপযুক্ত মানে সুৰক্ষা নাই, তাত ব্যৰ্থ হৈছে, তেখেতে আৰু সম্পূৰ্ণ নিজে ঘৰ দুৱাৰ কৰি পেলাই তেখেতে বিয়া বাৰু হৈছিলে। গতিকে তেওঁ নিজৰ মানে ঘৰখন চলাবৰ কাৰণে এখন ৰাষ্ট্ৰীয় উদ্যানত তেওঁ ডিউটি কৰিছে এটা সামান্য বন্দুকেৰে। গতিকে এনেকুৱা 2-4 দেহৰক্ষী দি বা দুটা এটা বন্দুকেৰে কোনো ৰাষ্ট্ৰীয় উদ্যান চলাব আচলতে নোৱাৰে, এইবিলাক একোটা ভেকুভনা হৈছে। গতিকে এনেকুৱা ভেকুভনা নালাগে, তেওঁলোকে আমাক উঠাই দিয়ক, এনেকুৱা সুৰক্ষা উঠাই দিয়ক, গতিকে আমাৰ ৰাষ্ট্ৰীয় উদ্যান যি হৈ থাকক। এয়া হৈছে স্থানীয় ৰাইজৰ ক্ষোভ। আৰু এটা কথা উল্লেখ কৰিছোঁ যে ধনমণি ডেকা মাত্ৰ 7 মাহ পূৰ্বে আচলতে বিবাহ পাশত আৱদ্ধ হৈছিল, আৰু ইতিমধ্যে আমি খবৰ লাভ কৰিছোঁ। আৰু ইয়াত আৰু স্থানীয় লোক আছে, বাইদেউ কি ক'ব যে ধনমণি ডেকা কেনেকুৱা আছিলে? অকণমান তাৰপিছত আমি ইয়াৰ পৰা তৎক্ষণাতে গুচি গৈছোঁ। আজিমান মানুহ গুচি যায়, নিশ্চিতভাৱে ক'ব লাগিব এক শোকাকুল পৰিৱেশে ঘৰখনত বিৰাজ কৰিছে। মই বৰ্তমান হাতীমাৰা ঘৰৰ পৰা সেই পৰিৱেশ দেখুৱাইছোঁ। আৰু আপোনাৰ ওচৰলৈ আহিছোঁ, এই যি সমগ্ৰ ঘটনা হ'ল, এই ঘটনাৰ পিছত আচলতে পৰিয়ালটো আপোনালোকে কেনেধৰণে কি বিচাৰিছে? আমি ক্ষতিপূৰণ বিচাৰিছোঁ। আৰু যিজন ধনমণি ডেকাৰ নৱবিবাহিত দম্পতী, তেখেতৰ যাতে এটা সংস্থাপন চৰকাৰে দিয়ে, পূৰ্ণ সংস্থাপন যাতে ঘৰখন চলিব পাৰে। 6 মাহ বিয়াৰ উকলি গৈছে মাত্ৰ, আজি সেই দুখ কোনে পাতলিব? কি ক'ব এই ঘটনাটো মানে বিশেষ ক'বলগীয়া, এইটো ওৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্য
আপোনাৰ ব্যাঘ্ৰ প্ৰকল্প হিচাপে চৰকাৰে ঘোষণা কৰিছে আৰু সেই ব্যাঘ্ৰ প্ৰকল্প এখন থুকুৰি এটা বন্ধ কৰে বাঘৰ মাজত দুজনে থাকিব পাৰে নেকি আচলতে এইটোৱে অসম চৰকাৰৰ দুৰ্বলতা সম্পূৰ্ণৰূপে প্ৰকাশ কৰিছে আৰু এই পৰিয়ালটো ভৰণ পোষণ দি থকা যিজন ব্যক্তি শেষ হৈ গৈছে গতিকে আমাৰ সকলৰ পৰা দাবী যে এই পৰিয়ালটোক ভৰণ পোষণৰ কাৰণে 30,00,000 টকা আৰু এজনৰ যিকোনো মানে এজনে আছে ভাই তেওঁক মানে চৰকাৰী সংস্থাপন দিব লাগে। এয়া হৈছে আচলতে স্থানীয় লোকৰ শস্য। আমি উল্লেখ কৰিছোঁ এটা কথা যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ আচলতে যি বন বিভাগৰ যি আচলতে গাফিলতি মাত্ৰ এখন কুমুৰি আৰু এটি মাত্ৰ বন্দুকেৰে যি দুজন দেহৰক্ষীৰে যেনেধৰণৰ আচলতে তাত পহৰা টহল দি আছিলে তাৰ সেই অৱস্থাতে আচলতে যি ঘটনা সংঘটিত হ'ল এনেধৰণৰ ঘটনা যাতে পুনৰবাৰ নহওক আৰু আমিও আহ্বান জনাইছোঁ চৰকাৰৰ যিখিনি দায়িত্ব সেই দায়িত্বখিনি যাতে সুকলমে যাতে পালন কৰে আমিও সেই আশা ৰাখিছোঁ।